আহাচোন, আজি আমি ত্ৰিভুজৰ বিষয়ে আলোচনা কৰোঁ। তোমালোকৰ ত্ৰিভুজটো প্ৰতিটো শ্ৰেণীতে আছে বুলি ক'ব পাৰি। এইটো মই বিশেষকৈ ক্লাছ 9ৰ 7 নম্বৰ অধ্যায়টোৰ ওপৰত আলোকপাত কৰিম। তোমালোকে সকলোৱে ত্ৰিভুজ সৰুৰ পৰা দেখি আহিছা, হয় নাই? এ বি চি এটা ত্ৰিভুজ। ত্ৰিভুজ কাক বোলে? তিনিডাল কটাকটি কৰা ৰেখাই সৃষ্টি কৰা আবদ্ধ ক্ষেত্ৰক ত্ৰিভুজ বোলে। এইটো এটা ত্ৰিভুজ, এই তিনিডাল ৰেখাই কটাকটি কৰা ক্ষেত্ৰক ত্ৰিভুজ বোলে। ইয়াৰ বাহু কোনোডাল হ'ল এ বি, এ চি, বি চি। এই তিনিডাল হ'ল ইয়াৰ বাহু। এ বি চি এইটো হ'ল ত্ৰিভুজৰ শীৰ্ষ বিন্দু এইকেইটা, আৰু এইকেইটা হ'ল ত্ৰিভুজৰ কোণ। এ কোণ, বি কোণ, চি কোণ, এইখিনি তোমালোকে আগতেও পাই আহিছা। আজি আমি এইটো ভিডিঅ'ত ত্ৰিভুজৰ সৰ্বসমতা, সৰ্বসমতাৰ বিধি, ত্ৰিভুজৰ প্ৰকাৰ, ত্ৰিভুজৰ কেইটামান অতিৰিক্ত ধৰ্ম আৰু এটা ত্ৰিভুজত থকা অসমতাৰ বিষয়ে আলোচনা কৰিম। ত্ৰিভুজৰ প্ৰকাৰসমূহ চাওঁ আহা। বাহু হিচাপে ত্ৰিভুজৰ তিনিটা প্ৰকাৰ, হয় নাই? 1 নম্বৰ প্ৰকাৰ হ'ল সমবাহু ত্ৰিভুজ। এ বি চি এটা সমবাহু ত্ৰিভুজ, তাৰমানে ইয়াৰ তিনিডাল বাহু সমান। এ বি, বি চি আৰু এ চি সমান। আৰু তোমালোকে জানা সমবাহু ত্ৰিভুজৰ তিনিটা কোণো সমান, প্ৰতিটোৰে কোণৰ মাপ কিমান? 60 ডিগ্ৰী। 2 নম্বৰটো হ'ল সমদ্বিবাহু ত্ৰিভুজ। এক্স ৱাই জেড এটা সমদ্বিবাহু ত্ৰিভুজ, ইয়াৰ এক্স ৱাই আৰু এক্স জেড বাহু দুডাল সমান। তোমালোকে জানা ইয়াৰ ভূমি সংলগ্ন, সমদ্বিবাহু ত্ৰিভুজৰ ভূমি সংলগ্ন কোণ দুটা সমান। 3 নম্বৰটো হ'ল বিষমবাহু ত্ৰিভুজ, যিটো ত্ৰিভুজৰ প্ৰতিডাল বাহু অসমান, এডাল বাহু ইডাল বাহুৰ লগত নিমিলে, তেনেকুৱা ত্ৰিভুজক কোৱা হয় বিষমবাহু ত্ৰিভুজ। কোণ হিচাপে ত্ৰিভুজৰ প্ৰকাৰসমূহ হ'ল, 1 নম্বৰ হ'ল সূক্ষ্মকোণী ত্ৰিভুজ, যিবোৰ ত্ৰিভুজৰ কোণবোৰ 90 ডিগ্ৰীতকৈ সৰু, এই কোণবোৰ 90 ডিগ্ৰীতকৈ সৰু, তেনেকুৱা ত্ৰিভুজক কোৱা হয় সূক্ষ্মকোণী ত্ৰিভুজ। আকৌ চাবা, 2 নম্বৰ প্ৰকাৰটো হ'ল সমকোণী ত্ৰিভুজ, যিটো ত্ৰিভুজৰ এটা কোণ সমকোণ হয়, এইটো সমকোণ, এটা কোণ সমকোণ হয়, তেনেকুৱা ত্ৰিভুজক কোৱা হয় সমকোণী ত্ৰিভুজ। 3 নম্বৰ হ'ল স্থূলকোণী ত্ৰিভুজ, যি ত্ৰিভুজৰ এটা কোণ 90 ডিগ্ৰীতকৈ ডাঙৰ, স্থূলকোণ হয়, তেনেকুৱা ত্ৰিভুজক কোৱা হয় স্থূলকোণী ত্ৰিভুজ। এইটো 90 ডিগ্ৰীতকৈ ডাঙৰ, এনেকুৱা ত্ৰিভুজক কোৱা হ'ব স্থূলকোণী ত্ৰিভুজ। আহাচোন আমি গম পাওঁ সৰ্বসমতা মানে কি। এই দুটা কইনছ, এই দুটা একেটা সময়ত একেটা বছৰতে ওলোৱা এটকীয়া কইনছ, এই কইনছ দুটা যদি মই একেলগে থৈ দিওঁ, তেতিয়াহ'লে চাবা ইটোৱে সিটোৰ লগত মিলি গৈছে, হয়নে? মিলি গৈছে, হয়নে? এয়া এইটো ইয়াৰ ওপৰত থৈ দিলোঁ, একেবাৰে মিলি গৈছে। এই দুখন বিস্কুট একে কোম্পানীৰে, একেটা পেকেটৰে বিস্কুট, ইখনে সিখনৰ ওপৰত থলে মিলি গৈছে, হয়নে? ইখনে সিখনে সম্পূৰ্ণ আকাৰে আকৃতিয়ে সম্পূৰ্ণ মিলি গৈছে। এই দুপাত খাৰু, দুপাত খাৰু একেলগে মিলি গৈছে, হয়নে? খাৰু দুপাত একেলগে মিলি গৈছে ইটো সিটোৰ লগত, দেখিলেনে? এই দুটা 10 টকীয়া নোট, এই দুটাও একেটা সময়তে ওলোৱা, ইখনে সিখনৰ ওপৰত থৈ দিলে মিলি গৈছে। ইয়াত দুখন আছে, ধৰিবই নোৱাৰি, বুজি পালানে? গম পালানে? দুইখন মিলি গৈছে। এতিয়া সৰ্বসম মানে হ'ল এই সকলো ক্ষেত্ৰতে সমান, নাইবা তেনেবোৰ আকাৰ যিবোৰ আকৃতি আকাৰ উভয় ক্ষেত্ৰতে একে, এইবোৰ হ'ল সৰ্বসম বস্তুৰ উদাহৰণ। এতিয়া তোমালোকে ভাবিছা কি কাৰণতনো এই সৰ্বসমতাৰ চৰ্চা কৰিব লাগে। এতিয়া চাবা, এখন সকলোৱে চিনি পোৱা, হয় নাই? ফ্ৰিজত, ৰেফ্ৰিজৰেটৰত বৰফ বনোৱা প্লেট, ইয়াৰ চাবা ইয়াৰ প্ৰতিটো খাঁজ একে, হয়নে? প্ৰতিটো খাঁজ, হাইলাখ একে। যেতিয়াই এনেধৰণৰ হাইলাখ একেধৰণৰ বা অভিন্ন বস্তু তৈয়াৰ কৰিবলগীয়া হয়, তেতিয়াই সাজ তৈয়াৰ কৰিবলৈ সৰ্বসমতা ধাৰণাৰ আমাৰ
প্ৰয়োজন হয় বা ব্যৱহাৰ হয়। বুজি পালানে? এই দুটা ত্ৰিভুজ, দুটা ত্ৰিভুজ, এতিয়া এই দুটা ত্ৰিভুজ যদি মই ইটোৱে সিটোৰ লগত মিলাই দিওঁ তেতিয়া কি হয় চোৱা। দেখিছানে, আমাৰ সৰ্বসম বস্তুবোৰৰ নিচিনাকৈ ইটোৱে সিটোৱে মিলি গৈছে, হয় নাই? দুটা ত্ৰিভুজ ই দুটা ইটোৱে সিটোৱে মিলি গৈছে। এই দুটা ত্ৰিভুজক কোৱা হ'ব সৰ্বসম ত্ৰিভুজ। বুজি পালানে ত্ৰিভুজৰ সৰ্বসমতা মানে কি? এই দুটা ত্ৰিভুজক কোৱা হ'ব সৰ্বসম ত্ৰিভুজ। যদি এই দুটা ত্ৰিভুজ, ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ পি কিউ আৰৰ এই এ বি বাহুডাল পি কিউ বাহুৰ লগত সমান, এই বি চি বাহুডাল কিউ আৰ বাহুৰ লগত সমান, এ চি বাহুডাল আৰ পি বাহুৰ লগত সমান হয়, লগতে এ কোণটো পি কোণৰ সমান, কিউ কোণটো বি কোণটো কিউ কোণৰ সমান, আৰু এই চি কোণটো যদি আৰ কোণৰ সমান, তেতিয়াহ'লে আমি এই দুটা ত্ৰিভুজ সৰ্বসম বুলি ক'ব পাৰিম। আৰু আমি সৰ্বসম বুলি কেনেকৈ লিখিম? ত্ৰিভুজ এ বি চি এইটো হ'ল সৰ্বসমৰ চিন, সৰ্বাংগ সম ত্ৰিভুজ পি কিউ আৰ। গম পালানে? যেতিয়া দুটা ত্ৰিভুজ আমি সৰ্বসম বুলি প্ৰমাণ কৰিম, প্ৰমাণ কৰাৰ পিছত আমি সৰ্বসম বুলি এই চিনটো দি লিখিম, এনেকৈ লিখিব লাগিব। এই চিনটোৱে বুজাব যে ত্ৰিভুজ দুটা সৰ্বসম। এইটো ক্ষেত্ৰত আকৌ আমি ইয়াৰ নামকেইটা সলনি কৰিব নোৱাৰোঁ, তাৰমানে এ বি চিৰ লগত ত্ৰিভুজ কিউ আৰ পি সমান বুলি লিখাটো শুদ্ধ নহ'ব। এতিয়া আমি আলোচনা কৰোঁ আহা ত্ৰিভুজৰ সৰ্বসমতা বিচাৰৰ চৰ্তসমূহ, যিবোৰ চৰ্ত ব্যৱহাৰ কৰি আমি দুটা ত্ৰিভুজ সৰ্বসম বুলি প্ৰমাণ কৰিব পাৰিম। ইয়াৰ চৰ্তসমূহ আমি আলোচনা কৰোঁ আহা, যিটো ইংলিছত কোৱা হয় ক্ৰাইটেৰিয়া ফৰ কংগ্ৰুৱেন্স অফ ট্ৰায়েংগলছ। এক নম্বৰ সৰ্বসমতা চৰ্তটো হ'ল বাহু কোণ বাহু, বা আমি চৰ্ট ফৰ্মত লিখোঁ বা কু বা, ইংলিছত লিখিলে হ'ব ছাইড এংগুল ছাইড, চৰ্টকে লিখোঁ এছ এ এছ। এতিয়া চাবা এই দুটা ত্ৰিভুজ এ বি চি এটা ত্ৰিভুজ আৰু পি কিউ আৰ এটা ত্ৰিভুজ, ইয়াৰ এ বি চিৰ এ বি বাহুডাল এ পি কিউ বাহুডালৰ লগত সমান, দুইটাই দিয়া আছে দুই চেণ্টিমিটাৰ দুই চেণ্টিমিটাৰ, আৰু এ বি চি বাহুডাল কিউ আৰ বাহুৰ লগত সমান, লগতে এ বি চি কোণটো আৰু পি কিউ আৰ কোণটো যিটো ফৰ্টি ডিগ্ৰী ফৰ্টি ডিগ্ৰী এই দুটা কোণো সমান, গতিকে ত্ৰিভুজ দুটা সৰ্বসম। এই কথাটো আমি কেনেকৈ লিখিম? এই ত্ৰিভুজ দুটা যে সৰ্বসম এই কথাটো আমি কেনেকৈ লিখিম? ত্ৰিভুজ এ বি চি সৰ্বাংগ সম এ টু চিন ইকুৱেল টু পি কিউ আৰ, ত্ৰিভুজ পি কিউ আৰ কাষত লিখিব লাগিব বা কু বা কু বা বিধি অনুসৰি। কাষত লিখিব লাগিব বা কোবা বিধি অনুসৰি, বা চৰ্ট ফৰ্মত লিখিলে লিখিব পাৰিবা এছ এ এছ, এছ এ এছ। দুই নম্বৰ চৰ্তটো হ'ল আমাৰ কোণ বাহু কোণ, চৰ্ট ফৰ্মত আমি কি লিখোঁ? কু বা কু, ইংলিছত হ'ল এংগুল ছাইড এংগুল, চৰ্টত লিখোঁ এ এছ এ স্বীকাৰ্য বা বিধি। এতিয়া চাবা এই দুটা এ বি চি ত্ৰিভুজ এক্স ৱাই জেড ত্ৰিভুজ, এই দুটা ত্ৰিভুজৰ এইটো ছিক্সটি এইটো ছিক্সটি, বি কোণ ছিক্সটি ৱাই কোণ ছিক্সটি আৰু জেড কোণ ফৰ্টি চি কোণ ফৰ্টি, ইহঁতৰ অন্তৰ্গত বাহুডাল এডাল এডাল চাৰি চেণ্টিমিটাৰ এডালো চাৰি চেণ্টিমিটাৰ, গতিকে এই ত্ৰিভুজ দুটা কোণ বাহু কোণ চৰ্তমতে এই কোণ দুটা তাৰপিছত এই বাহু দুডাল আৰু এই দুটা কোণ, এইটো কি হ'ব? দুইটা ত্ৰিভুজ সৰ্বাংগ হ'ব কোণ বাহু কোণ চৰ্তমতে। আমি লিখাটো কেনেকৈ লিখিম? আগৰটো সৈতে একে, ত্ৰিভুজ এ বি চি সৰ্বাংগ হম ত্ৰিভুজ এক্স ৱাই জেড চৰ্তটো হ'ব কু বা কু, আৰু ইংলিছত লিখিলে লিখিব পাৰিবা এ এছ এ স্বীকাৰ্য।
ইয়াৰ বাহুডাল কিন্তু এই দুটা কোণৰ মাজৰ ডালেই হ'ব লাগিব। ত্ৰিভুজৰ সৰ্বসমতাৰ 3 নম্বৰ চৰ্তটো হ'ল কোণ কোণ বাহু। চৰ্ট ফৰ্মত লিখা হয় কু কু বা, ইংলিছত হ'ব AAS, মানে এংগুল এংগুল চাইড। এতিয়া চাবা এই দুটা ত্ৰিভুজ ABC আৰু PQR-ৰ, এই বি কোণটো 60, ইয়াৰ কিউ কোণটো 60, ইয়াৰ চি কোণটো 40 আৰু আৰ কোণটো 40, লগতে AC আৰু PR বাহু দুডাল সমান। এনেকুৱা ক্ষেত্ৰত কি হ'ব, এই দুটা ত্ৰিভুজ সৰ্বাংগসম হ'ব আৰু ইয়াৰ চৰ্তটো হ'ব কু কু বা, ইংলিছত লিখিব পাৰি AAS চৰ্ত। ত্ৰিভুজৰ সৰ্বসমতা বিচাৰৰ আমাৰ 4 নম্বৰ চৰ্তটো হ'ল বাহু বাহু বাহু। চৰ্তত চুটিকৈ লিখা হয় বা বা বা, ইংলিছত SSS, মানে চাইড চাইড চাইড। এই চাবা এই দুটা ত্ৰিভুজ ABC আৰু PQR, এই দুটা ত্ৰিভুজৰ এডাল বাহুৱে এডাল বাহুৱে সমান, এডাল বাহুৱে এডাল বাহুৱে সমান আৰু এডাল বাহুৱে এডাল বাহুৱে সমান। গতিকে ত্ৰিভুজ দুটা সৰ্বাংগসম হ'ব, ABC সৰ্বাংগসম PQR, কাৰণটো হ'ল বা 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 বিধিমতে, বা তোমালোকে SSS চৰ্তমতে বা বিধিমতে এনেকৈ লিখিলেও হ'ব। ত্ৰিভুজৰ 5 নম্বৰ সৰ্বসমতাৰ চৰ্তটো হ'ল সমকোণ কৰ্ণ বাহু, হ ক বা, ইংলিছত কোৱা হয় RHS কংগ্ৰুৱেঞ্চ ৰুল। এতিয়া ABC আৰু RQP দুটা সমকোণী ত্ৰিভুজ, এই দুটা সমকোণ সমান হ'লে ইয়াৰ অনুৰূপ বাহু দুটা সমান, AB আৰু RQ আৰু AC আৰু RP সমান। গতিকে ত্ৰিভুজ দুটা সৰ্বসম হ'ব আৰু সৰ্বসমৰ চৰ্তটো হ'ল RHS বিধিমতে। তোমালোকৰ ইয়াত ত্ৰিভুজ চেপ্টাৰটো সকলোখিনিয়ে সামৰিবলৈ চেষ্টা কৰিছোঁ, গতিকে ভিডিঅ'টো লাষ্টলৈকে চাবা আৰু ইয়াত সকলোখিনি উপপাদ্য স্বীকাৰ্য সামৰিম। তোমালোকে মন কৰিছিলা চাগে, মন কৰিছা সৰ্বসম ত্ৰিভুজত অনুৰূপ অংশবোৰ পৰস্পৰ সমান হয়। যেতিয়া আমি দুটা ত্ৰিভুজ সৰ্বসম বুলি প্ৰমাণ কৰোঁ তেতিয়া কি হয়, তাৰ প্ৰতিটো অনুৰূপ অংশ ইটোৰ সিটোৰ লগত সমান হয়। তাৰমানে দুটা ত্ৰিভুজ সৰ্বসম বুলি প্ৰমাণ কৰাৰ পিছত ইয়াৰ বাকী অনুৰূপ অংশবোৰ সমান বুলি আমি গম পাওঁ। আৰু সেই কথাটোকে আমি সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ আমি যে ছাইডত লিখোঁ, যেতিয়া জ্যামিতি এটা প্ৰমাণ কৰোঁ তেতিয়া আমি ছাইডত কাৰণবোৰ লিখি যাওঁ, যে সেই লিখোঁতে আমি সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ, ইংলিছত হ'ল কৰেছপণ্ডিং পাৰ্টছ অফ কংগ্ৰুৱেণ্ট ট্ৰায়াংগলছ, ইয়াৰ পৰিৱৰ্তে আমি সংক্ষেপে কি লিখোঁ, CPCT বুলি লিখোঁ। যিহেতু এইটো বহুত দীঘল হয় সেইকাৰণে আমি CPCT বুলি সংক্ষেপে লিখোঁ। আহাচোন আমি ত্ৰিভুজৰ কেইটামান ধৰ্মৰ বিষয়ে আলোচনা কৰোঁ। তোমালোকৰ উপপাদ্য 7.2 কি কৈছে, এটা সমদ্বিবাহু ত্ৰিভুজৰ সমান বাহু দুটাৰ বিপৰীত কোণ দুটা সমান। ABC এটা সমদ্বিবাহু ত্ৰিভুজ, ইয়াৰ AB আৰু AC বাহু দুডাল সমান, গতিকে কি হ'ব, এই কোণটোৱে এই কোণটোৱে সমান। বুজি পালানে? সেইধৰণে উপপাদ্য 7.3 কি কৈছে, উপপাদ্য 7.3 7.2 অপজিট বিপৰীতটো, ত্ৰিভুজৰ সমান কোণৰ বিপৰীত বাহুবোৰ সমান। ABC ত্ৰিভুজৰ বি কোণটোৱে চি কোণটোৱে সমান, তেন্তে কি হ'ব, এই বাহু দুডালো সমান হ'ব। যদি তোমাক দিয়া থাকে এই কোণ দুটা সমান, তেন্তে এই বাহু দুডাল AB আৰু AC ইয়াৰ বিপৰীত বাহু দুডালো সমান হ'ব। এতিয়া আমি এটা ত্ৰিভুজত থকা অসমতাসমূহৰ বিষয়ে আলোচনা কৰোঁ। আহা, তোমালোকৰ উপপাদ্য 7.6 কি কৈছে, যদি এটা ত্ৰিভুজৰ দুটা বাহু অসমান হয়, ইয়াৰ এই দুটা বাহু অসমান হয়, তেন্তে দীৰ্ঘতম বাহুটোৰ বিপৰীত কোণটো সদায় ডাঙৰ। ABC ত্ৰিভুজৰ AB আৰু AC দুটা অসমান বাহু আৰু ইয়াৰ AC বাহুডাল দীৰ্ঘতম বাহু, তেন্তে কি হ'ব, এই উপপাদ্যটোৱে কি কৈছে, যে দীৰ্ঘতম বাহুৰ বিপৰীত কোণটো সদায় ডাঙৰ, তাৰমানে এংগুল ABC মানে এই বি কোণটো সদায় ডাঙৰ হ'ব, যিহেতু AC বাহুৰ বিপৰীত কোণ। উপপাদ্য 7.7 কি কৈছে, এইটো হ'ল 7.6ৰ উপপাদ্য 7.6ৰ বিপৰীতটো, যে যিকোনো ত্ৰিভুজত ডাঙৰ কোণৰ বিপৰীত বাহুকেইটাও
ডাঙৰ। এবিচি ত্ৰিভুজৰ যদি বি কোণটো ডাঙৰ, তেন্তে ইয়াৰ বিপৰীত বাহুডাল এ চি বাহুডাল ডাঙৰ হ'ব। সেইধৰণে উপপাদ্য 7.8 কি কৈছে, যে এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ সমষ্টি তৃতীয় বাহুতকৈ ডাঙৰ, তাৰমানে এই ত্ৰিভুজটোৰ দুটা বাহুৰ সমষ্টি সদায় এই তৃতীয় বাহুটোতকৈ ডাঙৰ হ'ব। ইয়াৰ যিকোনো দুডাল বাহু যদি যোগ কৰা, তেন্তে ত্ৰিভুজটো তৃতীয় বাহুতকৈ সদায় ডাঙৰ হ'ব। এইখিনি কথা জানিলে তোমালোকে ত্ৰিভুজ লেচনটোৰ কোৱেশ্যনবোৰ কৰিব পাৰিবা। ইয়াৰ পৰৱৰ্তী সময়ত আমি কোৱেশ্যনবোৰৰ অনুশীলনীত থকা প্ৰশ্নবোৰৰ ওপৰত আলোচনা কৰিম।